আমি চাহকাপ নিজলৈকে আগুৱাই দি কওঁ মোৰ চকুৰে একাপ হেৰি লগত খাব নেকি কুকিজ হেৰি বেছি হৈছে ন চেনি নে কম হৈছে চেনি দুখতে আছে মই দুখত চেনি দিম জানে কি জানে দুখন খাওঁ দুখন দিওঁ কাৰণে এতিয়ালৈকে মানুহে খাই আছে আৰু মোৰ দোকানত চাহ ভাল পাই কাৰণে চেনি দুখন পাই কাৰণে ৰাইজ আহি আছে খাই আছে টকা গোটাই আহিছোঁ সেই টকাৰে ভাত দি বাহিৰত মই দাম মাৰিছোঁ দিয়া নাই এই মাহত দিব বোলে হায়দৰাবাদ যাব কৈছে দাদা তোৰ টকা যোগাৰ কৰ মই ডিউটি যোগাৰ কৰিম আৰে চবৰে সপোন বোলা এটা বস্তু থাকে না জানে আপুনি বাহিৰে গৈ কিবা ডাঙৰ অফিচাৰ হ'ব বুলি কৈছিল নহয় পাৰিব আপুনি কষ্ট কৰিলে পাৰিব আৰু শুনক যদি আপুনি কষ্ট কৰাৰ পিছত আপোনাৰ সপোনটো আপোনাৰ পৰা পলাই যায় নহয় আপুনি মোক খবৰ দিব এটাই কয় ভিখাৰী হৈ যাওঁ মৰি জীয়াই থাকি কান্দি কান্দি জীয়াই থাকি বাস্তৱত দেখিলে নহয় জীৱন চাগে ধন্য হৈ গ'ল তোমাৰ যোৱা ভিতৰলৈ কষ্ট কৰি আছা কষ্ট কৰিছা আৰে মোৰ দৰে তোৰ হাই ছেকেণ্ডাৰী হাই প্ৰফাইল মানুহে যে গৈ এটা সামান্য চাহ দোকানীত গৈ দিয়ে গুচি গৈ আৰে সমাজৰ আগত কোনো নাম পুখুৰী মনৰ অৱস্থা কৰিছে তাৰপিছত তুমি কৰিবলৈ আহিছা তোমাৰ ছোৱালী সুখত আছে নে নাই আরে এইবোৰ মানুহে সুখ আনন্দ কিবা বুজি পায় নেকি একাপ চাহ বেছিকে বিক্ৰী হলে এইবোৰ সুখী হয় আৰু এই সুখবোৰ আমাৰ কাৰণে এটা আহেই উঠা কথা আইছো ৰবা চাহ এই তোমাৰ দিল্লীলৈ চাবৰ হলে না আছে ৰবা এতিয়া অকণমান সময় কোচিং চেণ্টাৰৰ পৰা যে ফোন কৰিয়ে আছে মই কিন্তু ইয়াতো খোলা খুলিকে কৈ দিছো এতিয়াও এক মাহমান সময় লাগিব ইমানবোৰ টকা পইচা যোগাৰ কৰিবলগীয়া আছে হয়নে নহয় বাৰু তুমিয়ে কোৱাচোন আচ্ছা শুনে না তোমাৰ খৰচ পাতিবিলাক যোগাৰ হৈছে জবৰেদি কি বুলি কৈছা আধাৰে মাহ সময় আছে তুমি কি সময় দিবলৈ আৰম্ভ কৰিলা নেকি উপায় নাই ডাঙৰ অফিচাৰ হ'বা আমি চাহৰ দোকানী হিচাপ কৰি আছো বাদে বেলেগ কথা নাপাতো হা ধৰি লোৱা তোমাৰ দিল্লীলৈ যোৱাটো হঠাতে পৰীক্ষা দিয়া কেঞ্চেল অফিচাৰ হোৱা কেঞ্চেল ৰেখা হব চাপ ভাগি চিগি চুৰমাৰ হৈ গ'ল প্লিজ তেনেকৈ নকবা না প্লিজ
কষ্ট হ'ব না সপোনটো ভাগি থাকিলে ময়ো ভাগি থাকিম জানা এই সপোনটোকে বুকুৰ মাজত বান্ধি লৈ মই আজিলৈকে জীয়াই আছো এতিয়া যদি সপোনটো নোহোৱা হৈ যায় নহয় মই সঁচাকে কৈছো মই কিন্তু শেষ হৈ যাম তেনেকে সময় আছো তোমাৰ লগত মোৰ জীৱনলৈ এই সপোনটো বহুত আগতে আহিছে তুমি তাৰ পিছতে আহিছা হয় নেকি বৰ ধুনীয়া কথা ক'লা ঠিক আছে তোমাৰ মতে হ'ব বাপেকক মানে চৰ্ত দিব যে বাপেকে সেইটো মানি ল'ব মানে কাৰণ তাই ক'লে ন তাত সপোনটো আগত আহিছিলে বুলি বেছি প্ৰয়োজন সপোনটো নে তোমাৰ এই মানুহটো এইবোৰ প্ৰশ্ন অবান্তৰ সপোনটো মোৰ জীৱন আৰু তুমি মোৰ জীৱন সংগী বোলে জীৱন সংগী ধুনীয়া জীৱন সংগী ভাল লাগে জীৱন সংগী ভয় লাগে য়েছ মোকো এগৰাকী নতুন জীৱন সংগীৰ প্ৰয়োজন হৈছে প্ৰকৃত জীৱন সংগী যাৰ কোনো চকিত নাই যাৰ কোনো আকাশৰ হাবিয়াস নাই মুক্ত হ'ব বিচাৰিছো এই দৰকাৰ তোমাৰ সপোন পুৰা কৰিবলৈ ভাইটি আছে তাৰ সপোন পুৰা কৰি তাক ইঞ্জিনিয়াৰ কৰা আৰে চবৰে সপোন পুৰা কৰা মই কি ফেক্টৰী নেকি ওলাই যোৱা ইয়াৰ পৰা তোমাদের উচ্চাকাঙ্ক্ষী মহিলা কোনো দরকার নাই তোমার জীবন সঙ্গে পাগল হয়েছো মই পাগল হয়েছো পাগলামি করেছিল পাগলামি করে তোমাক ভাল পাওঁ বুলি কৈছো তোমাক ভাল নাপাওঁ বাপের সম্পত্তি ভাল পাওঁ টকা পইচা ভাল পাওঁ গাড়ী মটৰ ভাল পাওঁ আরে ভাবিছিলো এজনী ছোৱালী বিয়া কৰি সব মিলা মোৰে হৈ যাব নহল শেষৰ আহি লাখ লাখ বোজা মূৰত চাপিছে খবৰি ভাবিছা দুৰ্বল বুলি ভাবিছা তোমার কারণে মই মোৰ জিনা হারাম কৰি পেলাম ওলাই যোৱা মোৰ ঘৰৰ পৰা যতে মৰে মৰা গৈ যোৱা ওলাই যোৱা গুড বাই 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 মই টিস্যু পেপাৰ নহয় মনোজ কাকতি যে তুমি এনেকৈ হাত মুচিবা আৰু এদিন দলিয়াই দিবা আজি দলিয়াই দিছে দুদিন অপেক্ষা কৰা ডিভোৰ্স পেপাৰৰ সাইন কৰি গতিয়ে পাহি কৰি দরকার নাই এনে কোয়া পূজা কহিয়া নালাগে কহিয়াব বুঝাও দাও মই কারু বুঝা দাও ধন্যবাদ এতিয়া যোৱা ঘৰে যোৱা তাৰ সপোনৰ বুজাবলৈ বাপেৰ মূৰত চাপ দিয়া গৈ মদ প্ৰবঞ্চ বিশ্বাসঘাত এইবোৰ এটা শব্দ তোমাক প্ৰয়োগ কৰিবলৈ মন যোৱা নাই মনোজ কাকতি কাৰণ এইবোৰতকৈ বহুত বেছি নিজ বহুত বেছি তলৰ মানুহ তুমি ইমানেই বেছি নিজ যে তোমাৰ দৰে এটা মানুহৰ প্ৰেমত পৰিছিলো বুলি ভাবিবলৈও মোৰ আজি লাজ লাগিছে মোৰ যে তোমাৰ দৰে এটা মানুহৰ পত্নী হৈ মই তোমাৰ কাৰণে হৈছিলো মশা রুমালে ঝাঁসি যাম এসা দিব তুমি মাথো আহি যাবা মোর মাথো এগিয়ে যাবা খাই যাবাহি এবার আহি মোর সকলুরে একা পোষা মোর সকলুরে একা পোষা মোর সকলুরে একা পোষা নাপাই খবর কি লাগে মতে চাহকে খাবলৈ ওলাই বুঝা পাইনি চেনি দিয়া চাহ এই কাৰণেহে নাহিবা দুখীয়া মানুহ ডাঙৰ মানুহ
আকৌ গুচি যাব আকৌ কাটিব লাগিব নাহিবা নাহিবা তুমি যোৱাগৈ মোক এদিন কৈ দিয়া না থাকিব নাহিবা মোৰ নাহিবা নিজে বনাবা অকলে অকলে বহুত দিন বনাই খালো নিজে বনাবা নিজে খাবা কিন্তু খবৰদাৰ বুলি ক'লো ওকেৰে কিন্তু চাব নোৱাৰিবা ব'লা নাহিলে